মোৰ হাংঘত পুঁজি 17 কোটি টকা যি পাইছিলোঁ, সেই 17 কোটি টকাৰ বেংকত 50,000 টকা এটা আছে। মানে চাউলত টেমা খালি কৰি যেনেকৈ নাৰাখে মানুহে ঘৰত আকমুঠা চাউল থৈ দিয়ে, গতিকে সেনেধৰণে কেৱল 50,000 টকা 17 কোটি টকাৰ মোৰ হাতত মানে বেংকত একাউণ্টত জমা আছে। তাত বাদে 17 কোটি 16 কোটি 99 লাখ 50,000 টকা অনুমোদন সাংসদ পুঁজিৰ ইতিমধ্যে দিয়া হৈছে। আৰু যদি তেওঁক হিচাপ লাগে তেওঁক মোৰ ঘৰত এবাৰ আহিব দিলে হ'ল, তেখেতক মই ধুনীয়াকৈ বুজাই দিম আৰু তেখেতকো মই প্ৰশ্ন কৰিম। 2 বছৰ সাংসদ হৈ আৰু এবাৰ বিধায়ক হৈ তেখেতে ৰাইজৰ কাৰণে কি কি কাম কৰিলে তাৰো হিচাপ তেওঁ দিব লাগে। একচুৱেলি স্মৃতি বিভ্ৰাত হোৱা আৰম্ভ হৈছে তেওঁৰ, স্মৃতি বিভ্ৰাত এটা বৰ ডাঙৰ মানে বেমাৰ, গতিকে সেই কথাটো অকণমান মানে বৰ সমস্যা। গতিকে তেখেতৰ প্ৰতি শুভেচ্ছা জনাইছোঁ মই। তেখেতে গুৰেশ্বৰত আহি কি কৈছে, মঙ্গলদৈত গৈ কি কৈছে, এইবিলাক আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মাজে মাজে কেতিয়াবা চাবলৈ পাওঁ, শুনিবলৈ পাওঁ। কিন্তু তেখেত যে জিকিব নোৱাৰে, তেখেতৰ যে হয়তো মানে চিকিউৰিটি মানিও তেখেতৰ মানে কি বুলি কয় বাজেয়াপ্ত হ'ব পাৰে, ফৰফিট হ'ব পাৰে, সেইটোত লৈ তেখেত বেছি আজি চিন্তিত। জিকাটো চিন্তিত তেওঁৰ, জিকা মানে হাৰাটো তেওঁ কনফাৰ্ম, সেইটো কনফাৰ্ম হৈছে, কিন্তু চিকিউৰিটি মানিটো যাতে ফৰফিট নহয় তাৰ কাৰণে তেখেতে অকণমান ঘূৰাঘূৰি কৰি আছে। তাত বাদে বেলেগ কোনো তেখেতৰ এই নিৰ্বাচনী কেম্পেইনত তেওঁৰ বেলেগ কোনো উদ্দেশ্য নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছে ইডিএ জব্দ কৰা 3,000 কোটি টকা যেতিয়া দৰিদ্ৰক দিব, কেতিয়া দিব, কি ধৰণে ঘোষণা কৰে ছাৰ? প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰি 3,000 নহয় নহয়, প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিগত 10 বছৰত ভাৰতবৰ্ষৰ প্ৰায় 25 কোটি দুখীয়া মানুহক, 25 ক্ৰোৰ্চ দুখীয়া মানুহ যি দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত অৱস্থান কৰিছিল বা BPL ফেমিলি হিচাপে তেওঁলোকৰ পৰিচয় আছিল, তেনেকুৱা 25 কোটি মানুহক দৰিদ্ৰমুক্ত কৰা দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিজৰ চিন্তা নকৰে, দেশৰ দুখীয়া গৰীব মহিলা যুৱ আৰু অন্নদাতা কৃষকৰ চিন্তা কৰা প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী। আৰু সেই প্ৰধানমন্ত্ৰীগৰাকীৰ দিনতেই যদি কৈছে 3,000, মই ভাবোঁ ইয়াত আৰু হয়তো 3,000 টকা তেওঁ চৰকাৰৰ ৰাজকোষৰ পৰা আৰু অধিক খৰচ কৰিব। 3,000টো কৰিবই, আৰু 3,000 তেওঁ ক'ৰ বেলেগ চৰ্চৰ পৰা আনি হ'লেও দুখীয়া দৰিদ্ৰ কল্যাণৰ কাৰণে কাম কৰিব।